আজি মই আপোনালোকলৈ লৈ আহিছোঁ এটা নতুন ৰেচিপিটো মই আজি আপোনালোকক গেছ নজলকে আজি মই বৰফি বনাই দেখুৱাম চানা দালি দি আজি বৰফি বনাই দেখুৱাম একদম সিম্পল ৰেচিপি সহজভাৱে বনাই দেখুৱাম আজি আপোনালোকক একেবাৰে দেখিবও ধুনিয়া হয় আৰু খাবলৈও ধুনিয়া টেস্টি হ'ব তেনেকে গেছ কিন্তু একেবাৰে ইয়াত মই ব্যৱহাৰ নকৰো আৰু বেছি বস্তু ইয়াত দৰকাৰ নহয় যিখিনি বস্তু দৰকাৰ হয় সকলোখিনি আপোনালোকক মই ভিডিও বনাই থাকোতে দেখুৱাই থাকিম আৰু মোৰ এই ৰেচিপিটো আপোনালোকৰ যদি ভাল লাগে চাই তেতিয়ালে প্লিজ এটা সাবস্ক্ৰাইব কৰিব লগতে এটা লাইক কৰিব আৰু ৰেচিপিটো আপোনালোকে সম্পূৰ্ণ চাব তেতিয়া গম পাব মই কেনেকৈ বনাইছো আহক এতিয়া বেছি দেৰি নকৰি আমি ৰেচিপিটো মাজলৈ যাওঁ আজি মই এই বৰফিটো বনাবৰ কাৰণে মই এনেকৈ লৈ আছো চানাৰ দালি মই এনেকৈ লৈ লৈছো চাও আৰু মই এখিনি অকনমান ভাজি লৈছো বেছি ভাজা নাই মানে অকনমান ভাজি লৈছো যাতে ইয়াৰ কেঁচা যেটো গোন্ধ আছে এই গোন্ধটো নোহোৱা হ'বৰ কাৰণে এই চানা দালিখিনি দি মই আজি আপোনালোকক এটা খুব ভাল এটা বৰফি বনাই দেখুৱাম আৰু মই এই বৰফিটো বনাতে কোনো ধৰণৰ গেছ ইয়াত ব্যৱহাৰ নকৰো আৰু গেছ নজলকে আজি আপোনালোকক মই এই বৰফিটো বনাই দেখুৱাম আৰু মই এতিয়া লৈ আছো এনেকৈ মিক্সি এটা জাৰ আৰু মিক্সি জাৰত মই এতিয়া এখিনি অকনকে দি মই এখিনি ধুনিয়াকৈ পিছি লম আৰু যেহেতু মোৰ এই মিক্সি জাৰটো সৰু হেতু কাৰণে মই অকনমান কমকে পিছিম আপোনালোকৰ হাতত যদি ডাঙৰ থাকে তেতিয়ালে আপোনাকে একেলগে গোটেইখিনিও পিছিব পাৰিব এতিয়া মই এখিনি ধুনিয়াকৈ পিছি লম একদম ধুনিয়া মিহি কৰি এখিনি পিছি লম এনেকৈ চাওক মই ধুনিয়াকৈ এখিনি পিছি ললো ধুনিয়া গুৰি হৈ গৈছে চাওক আৰু এতিয়া মই ইয়াত ব্যৱহাৰ কৰিম এনেকৈ নাইকলৰ গুৰি লৈ লৈছো মই শুকান নাইকলৰ গুৰি এনেকৈ লৈ লব আৰু ইয়াত মই 2 চামুচ এনেকৈ শুকান নাইকলৰ গুৰিটো দি লম আৰু দি আছো মই এনেকৈ একদম ড্ৰাই ফ্ৰুট মানে গুৰি কৰি লৈছিলো ইয়াত কাজু বাদাম পেস্তা আৰু আলমন্ড বাদাম গোটেইখিনি মই পিছি লৈছো এখিনি মই ইয়াত দি লম এতিয়া আৰু এখিনি ধুনিয়াকৈ মই এতিয়া মিক্স কৰি লৈছো গোটেইখিনি একেবাৰে সিম্পল ৰেচিপি মই আজি ঘৰত বহি আপোনালোকৰ লগত এই ৰেচিপিটো শেয়াৰ কৰিছো গেছ নজলুৱাকে আপোনালোকেও ধুনিয়াকৈ বনাব পাৰিব আৰু এখিনি দেখিছে একদম ধুনিয়া বেসনৰ নিচিনা লাগিছে কিন্তু মই বেসন দি বনোৱা নাই আৰু এতিয়া মই ইয়াত ব্যৱহাৰ কৰিম ঘিউ মই এনেকৈ লৈ লৈছো ডাঙৰ চামুচ দি 3 চামুচ এতিয়া এখিনি মই ভালকে গোটেইখিনি মিক্স কৰি লম আৰু ইয়াত মই চেনি ব্যৱহাৰ নকৰো চেনি নিদিয়াকে আজি মই এই মিঠাইটো বনাম যেহেতু মই ইয়াত কনটেক্স মিল্ক ব্যৱহাৰ কৰিম এনেকৈ মই গোটেইখিনি ধুনিয়াকে মিক্স কৰি লৈছো আৰু আপোনালোকে চানা দালিখিনি যে লৈছিলো এখিনি আপোনালোকে অকনমান ভাজি লব যাতে কেঁচা গোন্ধটো নোহোৱা হয় নহলে কেঁচা গোন্ধ থাকিলে ভাল নালাগে আৰু সেন্টৰ কাৰণে দি আছো মই এনেকৈ অকনমান ইলাচি পাউডাৰ আৰু মই এতিয়া এনেকৈ কনটেক্স মিল্ক দি এখিনি মই ধুনিয়াকৈ মিলাই লম এনেকৈ অকন দি মই এখিনি অকনকে এখিনি মিলাই থাকিম আৰু মই এনেকৈ গৰম গাখীৰত এনেকৈ কেশৰ মিলাই থৈ দিছিলো কেশৰ কালাৰটো ধুনিয়া আছে দেখিছেনে আৰু এখিনি মই এতিয়া ইয়াত দি দিম আৰু কেশৰ দিলে এটা ধুনিয়া সেন্ট হয় এতিয়া মই এখিনি ভালকে গোটেইখিনি মিক্স কৰি লম এনেকৈ হানুতে চাব ধুনিয়াকৈ এখিনি টান হৈ আহিব এনেকৈ চাওক মই ধুনিয়াকৈ এখিনি হানি ললো টানকে হানি লৈছো আৰু এনেকৈ মই এটা লৈছিলো যে গাখীৰ এনেকৈ মই গোটেইখিনি গাখীৰ লগা নাই আধা মোৰ থাকি গল চাওক আৰু এতিয়া এখিনি মই অকমান সাইডত থৈ এতিয়া লৈ আছো এনেকৈ এখন ট্ৰে যেহেতু মই আজি ট্ৰেত আপোনালোকক এই বৰফিটো দেখুৱাম বনাই পেলাই আৰু মই এতিয়া লৈ আছো এনেকৈ ঘিউ অকনমান ট্ৰেখনত হানি লৈছো এনেকৈ মই ঘিউ হানি ললো এই ট্ৰেখনত এতিয়া মই ইয়াৰ ওপৰত এতিয়া এখিনি মই দি লম দি মই এখিনি ধুনিয়াকৈ একদম মানে এখিনি সমান কৰি লম এনেকৈ সম্পূৰ্ণ গোটেইখিনি দি লৈছো এনেকৈ মই চাওক ধুনিয়াকৈ ট্ৰেখনত দি লৈছো দি মই এখিনি এখন চামুচ দি এখিনি সমান কৰি লৈছো এনেকৈ ধুনিয়াকৈ সমান কৰি এখিনি লৈ লৈছো চাওক চামুচৰ এই বেক সাইডটো দি কৰিব তেতিয়া ভাল লাগিব মানে সমান হ'ব ধুনিয়া কৰিও আৰাম লাগিব এনেকৈ মই গোটেইখিনি ধুনিয়াকৈ সম্পূৰ্ণ এখিনি মই
এনেকৈ কৰি ল'ম এনেকৈ চাওক একদম ধুনীয়াকৈ মই সমান কৰি ল'লোঁ আৰু ইয়াৰ ওপৰত দি আছোঁ মই এনেকৈ ড্ৰাই ফ্ৰুট এনেকৈ পেষ্টা দি লৈছোঁ মই আপোনালোকে যিকোনো ইয়াত মানে দিব পাৰিব দেখিব ভালৰ কাৰণে বা দেখাত ধুনীয়া হোৱাৰ কাৰণে আৰু দি আছোঁ মই এনেকৈ কাজু মই এনেকৈ দি লৈছোঁ এতিয়া মই এনেকৈ দি ল'লোঁ আৰু এই চামুচখন দি মই এনেকৈ ধুনীয়াকৈ এইখিনি দি ল'ম চাওক মানে এইখিনি ধুনীয়াকৈ এনেকৈ কৰি ল'লে এইখিনি সোমাই যাব তেতিয়া ওলাই নাহে ভাল হ'ব এনেকৈ কৰি ল'লোঁ আৰু মই এইখিনি এনেকৈ কৰি এতিয়া মই এনে বাহিৰত ৰাখি দিলোঁ এইখিনি টান হৈ যাব যদি পাৰে আপোনালোকৰ মন যায় সোনকালে কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে অকণমান সময় ফ্ৰিজত থৈ তাৰপিছত আপোনালোকে বৰফিটো কাটিব পাৰিব মই এনেকৈ থৈ দিছোঁ ফ্ৰিজত নথওঁ মই এনে থ'লেও এইখিনি যিহেতু টান হৈ যাব মই ফ্ৰিজত নথওঁ আৰু এনেকৈ চাওক 1 ঘণ্টাৰ পিছত মই আপোনালোকক দেখুৱাইছোঁ ধুনীয়া এইখিনি টান হৈ গৈছে মই কিন্তু ফ্ৰিজত থোৱা নাছিলোঁ এনে থৈ দিছিলোঁ ফেনৰ হাৱাতে এইখিনি টান হৈ গৈছে আৰু মই এইটো আপোনালোকক কাটি দেখুৱাই আছোঁ চাওক দেখিছে একদম ধুনীয়া টান হৈ গৈছে এনেকৈ মই কাটি ল'ম একেবাৰে সিম্পলভাৱে আজি আপোনালোকক দেখুৱালোঁ দেখিছে গেছ নজ্বলাকৈ আজি মই আপোনালোকক মিঠাইটো বনাই দেখুৱাইছোঁ সহজ উপায়েৰে সহজ ৰেচিপি একদম ধুনীয়া টান হৈ গৈছে আৰু মই এতিয়া এনেকৈ কাটি ল'ম একদম ধুনীয়া টান হৈছে কাটোতে অকণমান কষ্ট হৈ আছে এনেকৈ ধুনীয়াকৈ কাটি লৈ চাওক আৰু মই এতিয়া আপোনালোকক উঠাই দেখুৱাই আছোঁ দেখিছে একদম ধুনীয়া দেখিছে লুকিং আৰু এইটো চাওক ধুনীয়া একদম দানা হৈছে একদম বেসনৰ বৰফি যেনেকৈ বনাই আজি আপোনালোকক তেনেকৈ দেখুৱাইছোঁ বনাই চাওক দেখিছে একদম ধুনীয়া কেমেৰাৰ ওচৰত দেখুৱাইছোঁ আপোনালোকক আৰু এনেকৈ মই এতিয়া ধুনীয়াকৈ গোটেইখিনি উঠাই ল'ম এনেকৈ প্লেটত এনেকৈ চাওক মই ধুনীয়াকৈ সজাই আপোনালোকক দেখুৱাইছোঁ দেখিছে একদম ধুনীয়া দেখিছেনে আৰু মোৰ এই ৰেচিপিবিলাক আপোনালোকৰ চাই কেনেকুৱা লাগিছে আপোনালোকে মোক কমেণ্ট কৰি জনাব তেতিয়া মই গম পাম আপোনালোকৰ ৰেচিপিবিলাক ভাল লাগে চাই আৰু মোৰ এই ৰেচিপিবিলাক আপোনালোকে মই যেনেকৈ বনাইছোঁ এনেকৈ বনাই আপোনালোকেও খাব ঘৰত সকলোৱে খাব আৰু খাই খুব ভাল লাগে আৰু মোৰ এই ৰেচিপি চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে প্লিজ এটা সাবস্ক্ৰাইব কৰিবৰ কাৰণে নাপাহৰিব আৰু মোৰ এই ৰেচিপিসমূহ আপোনালোকে সকলোৰে লগত বেছি শ্বেয়াৰ কৰিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ইমানতে ধন্যবাদ